আজিৰ এই ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব যে চেইন কেনেকৈ বনোৱা হয়। সো আমাক তাৰ বাবে লাগিব ঊল আৰু এডাল কুৰুচা। তেতিয়াহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চেইন কেনেকৈ বনাব? চেইন বনাবলৈ আমি প্ৰথমতে এটা গাঁঠি বনাই ল'ব লাগিব। ভালদৰে চাব গাঁঠিটো কেনেকৈ মই বনাইছোঁ। আৰু এতিয়া আমি ফুটাটোৰ মাজেৰে আমাৰ কুৰুচাডাল ভৰাই দিম আৰু আমি ঊলডাল কুৰুচাডালেদি পকাই সেই ফুটাটোৰ মাজেদি পাৰ কৰিম আৰু বাৰে বাৰে আমি ঊলডাল কুৰুচাৰ ওপৰেদি পকাই সেই ফুটাটোৱেদি পাৰ কৰিম আৰু তেনেদৰে আমি ৰিপিট কৰি যাম। আপোনালোকে যিমান দীঘল বিচাৰে সিমান দীঘল বনাব। আৰু মোৰ চেইনডাল ৰেডি হৈছে আৰু আমি বাকীবোৰো এটা এটাকৈ চাই যাম কেনেকৈ বনাব পাৰি। আৰু জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। এতিয়া আমি চাম ছিংগল ক্ৰচেট কেনেকৈ বনাব পাৰি। তাৰ বাবে আমি আগৰ দৰেই এটা গাঁঠি বনাই ল'ম আৰু ঠিক আগৰ দৰে আমি এডাল চেইন বনাই ল'ম। যিমান দীঘল বিচাৰে আপোনালোকে সিমান দীঘল চেইন বনাব পাৰিব। মোৰ চেইন বনোৱা হৈ গৈছে। এতিয়া আপোনালোকে মন কৰিব, যিটো মোৰ প্ৰথম ঘৰ তাত মই কুৰুচাডাল ভৰাইছোঁ আৰু এনেদৰে ঊলডাল টানি উলিয়াইছোঁ আৰু কুৰুচাডাল পাৰ কৰি দিছোঁ। তাৰ নেক্সট ঘৰটো ঠিক একেদৰে কৰিব। কুৰুচাডাল ভৰাব, ঊলডাল ফুটাটোৰ মাজেৰে টানি উলিয়াব। তাৰপিছত আকৌ ঊলডাল আপোনাৰ কুৰুচাত থকা ঊল দুডালৰ মাজেৰে ভৰাই উলিয়াব। ঠিক এনেদৰে আমি কৰি যাম যিমান দূৰলৈকে মোৰ চেইনডাল আছে সিমান দূৰলৈকে। আৰু এনেদৰেই মই শেষৰ ঘৰ পালোহি। শেষৰ ঘৰ হোৱাৰ পিছত আপোনালোকে ঊলডাল এনেদৰে কুৰুচাৰ সেই ফুটাটোৰ মাজেৰে উলিয়াই এনেকৈ পাৰ কৰিলে আপোনালোকৰ এটা গাঁঠি হৈ যাব। আৰু তাৰপিছত আমি ঊলডাল এনেকৈ কাটি ল'ম আৰু এইটো আমাৰ কমপ্লিট হৈ গ'ল ছিংগল ক্ৰচেট। এতিয়া আহক চাওঁ হাফ ডাবল ক্ৰচেট কেনেকৈ বনাব পাৰি। তাৰ বাবে আমি এনেকৈ চেইন বনাই লৈছোঁ প্ৰথমতে। আৰু চেইন বনাই হোৱাৰ পিছত আমি এনেদৰে ঊলডাল পকাম কুৰুচাৰ ওপৰেদি আৰু প্ৰথম ফুটাটোৰ মাজেৰে এনেদৰে ঊলডাল টানি উলিয়াই ল'ম। তাৰপিছত আমি তিনিডাল যি ঊল আছিল তাৰ মাজেৰে আমি কুৰুচাডাল পাৰ কৰি দিম আৰু ঠিক তেনেদৰে আমি তাৰ পিছৰ ঘৰটো কৰিম। মন কৰিব আমি কুৰুচাডাল তিনিডাল ঊলৰ মাজেৰে পাৰ কৰিছোঁ। এনেদৰে আমি কৰি গৈ থাকিম যিমান দূৰলৈকে আমাৰ চেইনডাল আছে সিমান দূৰলৈকে। মই শেষৰ ঘৰটো ঠিক আগৰ দৰে কৰি লৈছোঁ আৰু কৰি হোৱাৰ পিছত মই ঊলডাল কুৰুচাত থকা ঊলডালৰ ফুটাটোৱেদি পাৰ কৰি গাঁঠি কৰি লৈছোঁ। আৰু এতিয়া আমি কাটি ল'ম। গাঁঠিটো আমি টান কৰি দিম আৰু আমাৰ হাফ ছিংগল ক্ৰচেট ৰেডি হৈ গৈছে। এতিয়া আমি চাম ডাবল ক্ৰচেট কেনেকৈ বনোৱা হয়। তাৰ বাবে আমি
আমি আগৰ দৰেই এটা গাঁঠি বনাই চেইন বনাই ল'ম যিমান দীঘল লাগে সিমান দীঘল মই চেইনডাল বনাই ল'লোঁ এতিয়া মই ঊলডাল কুৰচাৰ ওপৰেদি পকাই যিটো আমাৰ প্ৰথম ঘৰ সেইটোৱেদি কুৰচাডাল ভৰাই ঊলডাল কুৰচাৰ ওপৰেৰে পকাই আমি উলিয়াই ল'ম আৰু এনেদৰে দুঘৰ পাৰ কৰিম আমি প্ৰথমতে তাৰপিছত আমি পিছৰ দুঘৰ পাৰ কৰি দিম আৰু তাৰ পিছৰ ঘৰটো আমি ঠিক তেনেদৰেই কৰি যাম কুৰচাডাল ঊলডালৰ ওপৰেদি এনেকৈ ঘূৰাব তাৰ পিছৰ ফুটাটোত ভৰাব তাৰপিছত ঊলডাল এনেদৰে টানি উলিয়াব আৰু প্ৰথমতে দুঘৰ তাৰপিছত নেক্সট দুঘৰ এনেদৰে উলিয়াব আৰু আমি এনেদৰে কৰি গৈ থাকিম শেষৰলৈকে আমি শেষৰ ঘৰটো তেনেদৰে কৰি ল'ম আৰু তাৰপিছত আমি আগৰ দৰে গাঁঠি কৰি ল'ম আৰু তাৰপিছত আমি কাটি ল'ম আমাৰ ডাবল ক্ৰচেট ৰেডি হৈ গৈছে এতিয়া আমি চাম কেনেদৰে ট্ৰিপল ক্ৰচেট বনাব পাৰি তাৰ বাবে আমি আগৰ দৰে এটা গাঁঠি বনাই এডাল চেইন বনাই ল'ম চেইন বনাই হোৱাৰ পিছতে আমি আৰু দুটা চেইন বনাই ল'ম তাৰপিছত আমাৰ যিটো 3 নম্বৰ ঘৰ তাত আমি কুৰচাডাল ভৰাই দিম আৰু ঊলডাল কুৰচাৰ ওপৰেৰে পকাই আমি প্ৰথমতে দুঘৰ তাৰপিছত দুঘৰ আৰু পিছত শেষৰ দুঘৰ আমি এনেদৰে কৰিম তাৰপিছতো আমি ঠিক তেনেদৰে কৰি গৈ থাকিম প্ৰত্যেকটো ঘৰতে আৰু আমি শেষৰ ঘৰটো ঠিক তেনেদৰে কৰি ল'ম আৰু কৰি হোৱাৰ পিছত আমি এটা গাঁঠি দি ল'ম আগত দিয়াৰ দৰে আৰু আমি ঊলডাল কাটি ল'ম আমাৰ ট্ৰিপল ক্ৰচেট ৰেডি হৈ গৈছে এতিয়া ওলাই থকা ঊলবোৰ কেনেকৈ ভৰাব অতি সহজতে ওলাই থকা ঊলবোৰ ভৰাব পাৰিব কুৰচাৰ সহায়েৰে ওলাই থকা ঊলডাল আমি এনেদৰে কুৰচাৰ সহায়েৰে যিবোৰ আমাৰ চেইন আছিল তাৰ মাজে মাজে আমি ভৰাই ৰাখিব পাৰোঁ নহ'লে আপুনি বেজি লৈও চিলাই দিব পাৰে মই কুৰচাৰ সহায়েৰে ভৰাই নেদেখা কৰি দিছোঁ এতিয়া ঊলবোৰ একদম সোমাই গ'ল ভিতৰত ধৰিবই নোৱাৰি
বাকী ঊলবোৰো মই তেনেদৰে ভৰাই ল'লোঁ। চ' ভিডিঅ'টো কমপ্লিট হ'ল। ভাল লাগিলে শ্বেয়াৰ কৰিব। ধন্যবাদ।